ঐ ঐ তুমি নাচনি এতিয়া যে গাভৰু আহাচোন কাষলে অকণমান মৰম কৰো ময়ো বিচাৰিছো সুগন্ধি ঐ গোলাপ ফুল মনে যে নাজানে নিবিচাৰে জাতি ফুল গাৰ্লফ্ৰেণ্ডকে ফোন এটা কৰি লওঁ নেকি কি বা কৰি আছে তাই কোৱা কি কৰি আছা মইনা কলিজা এনে আছিলো তুমি কি কৰি আছা কি হ'ল মনত নাই লগ কৰিলে মতা নাছিলা জানো আজি পাহৰিলে হ'বলা আছে কিয় নাই কেইটা বজাত আহিবা তুমি আবেলি 4টা মানতে যাওঁ নেকি ঠিক আছে আহিবা মালটোকে ফোন এটা কৰি লওঁ দেহা কোৱা কি কৰি আছা তোমাৰ কথা ভাবি আছিলো দেহা তেনেহ'লে তোমাৰ নিশ্চয় মনত থাকিব আজি কি আছে আজি তোমাৰ বাৰ্থডে নেকি একদম বেয়া নাপাবা দেই মই পাহৰি গৈছিলো হেপী বাৰ্থডে সেয়া মই জানিছিলোঁ তুমি পাহৰি যাবা বুলি আজি তুমি মোক লগ কৰিব মতা নাছিলা জানো তোমাকো মাতিছিলো নেকি তোমাকো মানে তোমাকে মাতিছিলো 4:30 বজাত আহি যাবা দেই অ'কে বেবি তই ক'ত যাৱ কাম আছে কি কাম পাৰ্চনেল কোন জেগা চামগুৰি ব'ল তেনেহ'লে একেলগে যাওঁ মই চলাম পিছফালে যাবি সেইজনী তাত আছে দেখা পাই গলো তোমাৰ কাৰণে মৰ্টন এটা আনিছিলো এইটো লোৱা 4:30 বাজিব হ'ল তুমি যোৱা নেকি এতিয়া কি কোৱা মইনা কলিজা আমি লগ হোৱা দেখোন আধা ঘণ্টাই হোৱা নাই ৰ'বা না অকণমান ভাল লাগিছে কিবা এটা যোৱা না প্লিজ যোৱা না তুমি ৰ'বা না ভাল লাগিছে কিবা এটা এই আঙুঠিটো আজিও আইতাক দিছিলে আইতাই মাক দিছিলে মায়ে মোক দিছিলে মই আজি গাৰ্লফ্ৰেণ্ডক এইটো পিন্ধাম কেনেকৈ এই আঙুঠিটো তোমাক আজি মই প্ৰেমৰ উপহাৰ হিচাপে দিবলৈ আহিছোঁ নহ'ব এনেকুৱা কেনেকুৱা পজিশ্যনত আঙুঠিটো পিন্ধাব লাগিব বাৰু নাই বহি কওঁ নেকি আইডিয়া প্ৰেক্টিচ এটা কৰি লওঁ বহি পেলাই আঙুঠিটো মই তাইক পিন্ধাম চকু মুদি জান মই তোমাক বহুত ভাল পাওঁ আজি মই তোমাক এই প্ৰেমৰ উপহাৰ হিচাপে এই আঙুঠিটো তোমাক পিন্ধাবলৈ আহিছোঁ ইমান সময় হৈ গ'ল অহা নাই
ঘৰটোকে চাই লওঁ টাইম কিমান হ'ল 4:30 বাজিব হ'ল দেখোন অ' কি হ'ল ইমান দেৰি অ' ভাইজনী দেখোন কাৰ লগত কথা পাতি আছে ককায়েক নেকি হে নহয় চাগে ৰ গৈ চাওঁ কি হ'ল মন চন মাৰি আছে দাদা তই অ' ভাইটি আহ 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 আহ। এইজনী এইটো হ'ব লগা বৌ যদি চিনাকি হয় এইজনী তোৰ জ্ঞাতাৰ্থে মই জনাই থওঁ যে এইজনীয়ে তোৰ হ'বলগীয়া বোৱাৰী আছিল কিন্তু এতিয়া নহয় তাৰ মানে আমাৰ দুটাক ভক বনাই আছিলে ক'ত গ'ল বে দেউতাৰ পকেটৰ পৰা পইচা চুৰ কৰি ধৰা পৰোঁতে মই তোক বচাইছিলোঁ কিন্তু তই আজি মনত পেলা স্কুলত যেতিয়া তোৰ পেণ্ট ফাটিছিলে তেতিয়া তোৰ পিছফালে কোন থিয় হৈ আছিলে তোৰ পিছফালে থিয় হৈ মই ছেভ কৰি আছিলোঁ কিন্তু তই আজি নিজকে লাজ লাগিছে বাদ দে যি হ'ল হ'ল ভালেই হ'ল মলয় বাইদেউ জীয়েক পলাই গ'ল গ'ল